গুড মৰ্ণিং এণ্ড ৱেলকাম টু এ নিউ ভিডিঅ'। আজি পিংকুৰ আৰু মই ঘৰত কৰিবলৈ নহ'ল, একচুৱেলি ঘৰত অলপ লৰালৰি হ'ল, সেইকাৰণে ইয়াৰ পৰা ইণ্ট্ৰডাকশ্যনটো কৰিছোঁ, আৰম্ভ কৰিছোঁ। ইণ্ট্ৰডাকশ্যননো কি, কালি পিংকুৰা ইণ্ট্ৰডাকশ্যন হৈ গ'ল, জাষ্ট ডিজেল ভৰাই ল'লোঁ এইফালে এইটো পাম্পতে, পিছফালে পাম্পত ডিজেল ভৰাই এতিয়া আমি আৰম্ভ কৰোঁ টুৱাৰ্ডছ সেৱক। সেৱক হয় শিলিগুৰি। Dear viewers, good morning, all of you. हम लोग निकले हैं अभी, अभी मेरा घर से आए, एक्चुअली उधर में थोड़ा बारिश भी आया जब हम लोग निकले, तो आज जो मौसम है बहुत मस्त है, और मस्ती मौसम के साथ मिस्टर प्रभात शर्मा, मैं पिंकू भट्टाचार्य, और हमारा ये बसंती नहीं बोलेंगे, हमारा ये बॉस गाड़ी, हम तीनों निकले हैं अभी अपना जर्नी में। আজি আমি সেৱক হৈ যাম। সেৱকৰ বিউটি বিলাক বিৰাট ধুনীয়া কৈছে, এজনে কৈছে সেৱক হৈ যাবৰ কাৰণে, সেৱকৰ বিউটি ভাল, আমাৰতো বিউটি এনজয় কৰাই আমাৰ মেইন নেচাৰেল বিউটি, গতিকে চাই থাকক, আমি আৰম্ভ কৰি লৈছো। সেৱক সে নিকলেংগে জিতনা দূৰ যা সকে, সো লগ পাম ৰাস্তাত, বাই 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 বাই। আমি এতিয়া টুৱাৰ্ডছ বক্সিহাটৰ ফালে গৈ আছো, গৰিপুৰৰ পৰা দেখিছে লেফট হেণ্ড চাইডে আছে আপোনাৰ ৰেল ট্ৰেক, গতিকে চাই থাকক ৰাস্তা, মাজে মাজে ৰেকৰ্ডিং কৰিম আৰু দেখাই গৈ আছো। এতিয়া আমি আগমণি পাম নেকি পিংগুৰা? আগমণি আছে, আগমণিয়ে পালে নেকি, গোটেই মৰাপাটৰ খেতি নাই এইবিলাক, চব মৰাপাট, দুইফালে মৰাপাটৰ খেতি, দোনো সাইড মে জুট হে, অর হাম লোগ আবি আগমণি ক্রস কৰেঙ্গে থোড়া দেৰ মে, আফটাৰ আগমণি আসাম বৰ্ডাৰ আয়েগা বক্সিহাট, আৰু আমাৰ ইয়াৰ লেংগুৱেজটো হল গোৱালপাৰীয়া লেংগুৱেজ, যেনেকে আপনি আপনি যেনেকে মোক কৈছে যে পিংকুদা এইটো পাটখৰি, আমি গোৱালপাৰীয়াত কম চিন্না, চিন্না বুলি কয় আমাৰ, চিন্না মানে নহয় খৰি, খৰি বুলি কবে, মই অলপ আপোনাক গোৱালপাৰীয়ে কয় আছো, খৰি খৰিয়ে কবে, কিন্তু এইটাক আমরা চিন্না বুলি কই, চিন্না মানে এই পাট গাছের ভিতর থেকে যে বস্তু, আচ্ছা আচ্ছা, চিন্না এটাক আমরা চিন্না বলি, আচ্ছা, বহুত খেতি হয় না, বহুত হয়, ঠিক আছে, এতিয়া আমি আগমনি, আগমনি সোমাম আৰু, আগমনি সোমালোৱে, সোমোৱা নাই, সোমাম, এইটো তালগুড়ি বুলি কয়, তালের তল, এই তাল গাছজোপা দেখা পাইছে, এই তাল গাছজোপা বহুত যুগ যুগান্তর ধরে আছে, যেনেকে মোর তো জন্মর আগরে হয়, তেতিয়া দুটা আছিলে, এটা তাল গাছ পড়িলে এটা এতিয়া আছে, এইটো তালের তল বুলি কয়, ইয়ার পিছত নেক্সট আমি আগমনি সোমাই দিম। ছাগলিয়ার গেট পালো নাকি আমি এখন? বক্সিহাট, বক্সিহাট আসাম বেঙ্গল বর্ডার, ওই এটা বর্ডার না, আচ্ছা, আমি এটা আসাম বেঙ্গল বর্ডার পাই গেলো, আছো অসমত, আৰু এখন ক্ৰছ কৰাৰ পিছতে সোমাই যাম ৱেষ্ট বেংগল, ইয়েছ, ইয়াত গাড়ী বহুত ভিৰ হয় নেকি? আগত হৈছিলে, এতিয়া ইমান নহয় আৰু, পেহলে হতা থা বহুত ভিৰ, হাম লোগ আবি আসাম বাংগাল বৰ্ডাৰ মে হে, আবি উইদিন 10 মিনিটছ হাম লোগ মতলব আপনা ষ্টেট আসাম কো ছোড়নে ৱালে হে, আৰু আপনা আগলে পাড়াও মে হাম লোগ নিকলেঙ্গে ৱেষ্ট বেংগল, এতিয়া ৱেষ্ট বেংগল পাই আছো, ইয়েছ, অসম ৱেষ্ট বেংগল বৰ্ডাৰ টো একো ডিফাৰেন্স একো নাই, তেনেকুৱা হেৰি একো নাই না, এইটোৱে গেট কেইটা আছে, গেট কেইটা আৰু, গেট কেইটা আছে, এইটো বক্সিয়াৰ হয়, এইটো এইটো এফালে টাউন টো সোমাই গল, আচ্ছা এফালে টাউন টো, আচ্ছা টাউন টো সোমাই গল, এফালে সিধা গেম আছে, ন্যাশনাল হাইৱে দি, এটো কাটে ৱেষ্ট বেংগল না অসম, এইটো রাইট সাইড অসম, লেফট সাইডে এই গছটোৰ পিছৰ পৰা ৱেষ্ট বেংগল, আচ্ছা রাইট লেফট এতিয়া দুটা চলি থাকিব অলপ দেৰি, আগত গৈ জোৰাইমূৰ বুলি আছে, জোৰাইমূৰৰ পৰা ফুল ফেজত বেংগল হৈ যায়, আৰু তাৰ আগত আমাৰ অসমৰ ঐতিহ্যমণ্ডিত জাপি দি দুটা ধুনীয়া গেট লগোৱা আছে, আপোনালোকে অলপ আগতে চাব পাৰিব গেটটো। আমি এতিয়া অসম এৰিব ওলাইছোঁ, আপোনালোকে গেট দেখাই পাইছে, এইটো অসমৰ লাষ্ট হেৰি, ৰাইট চাইডে চাওক আপোনালোকে, এইটো এইটো গেটৰ এটা হেৰি হয়, আৰু আগত যাওক জাপি আছে দুটা, এতিয়া লেফট চাইড ৰাইট চাইড দুটা ৱেষ্ট বেংগল, ইয়েছ, এতিয়া চব বেংগল হৈ যাব আমাৰ, আমি এতিয়া বেংগলত সোমাম, এতিয়া বেংগলত সোমাবলৈ গৈ আছো, চব কিমান ট্ৰাক চাক চব ৰখি আছে, এইটো হৈ গ'ল আমাৰ গেট জাপি, জাপি গেট, এতিয়া লেফট ৰাইট দুটা বেংগল, লেফট ৰাইট দুটা এতিয়া বেংগল, এইটো আমি বেংগলত সোমাই আছো, ঠিক আছে, উই আৰ এণ্টাৰিং ৱেষ্ট বেংগল, সামনে রাখবো,
টেস্টটো মই কৰাই আছে নামিলো এটা বন্ধ কৰা আমাৰ ইয়াত হামলোক ইধৰ মে আমি বেংগল বৰ্ডাৰ মে পুৰা চেক কিয়া হে আপনা রিপোর্ট বোর্ড স্যার টেস্ট রিপোর্ট বোর্ড আমি দুটা ডাবল ভ্যাকসিন লোৱাৰ কাগজ পত্ৰ চালে আৰু ডাবল ভ্যাকসিন যিবিলাক লৈছে এবিলাককে ইয়াৰ পৰা যাব দিছে আৰু এটো নহয় যে ডাবল ভ্যাকসিন নহলে যাব নোৱাৰিব ডাবল ভ্যাকসিন নলোৱাবিলাকে টেস্ট কৰিব লাগিব আৰু যদি ডাবল ভ্যাকসিন লোৱা আছে তেনেহলে আপুনি টেস্ট কৰিব নালাগে মইতো টেষ্টো কৰি আনিছিলোঁ টেষ্টৰ হেৰিও নালাগে যদি ভ্যাকসিন কাগজখন দেখুওৱা হয় তেনেহলে একো কৰিব নালাগে আৰু ইয়াৰ পৰা আপুনি এইফালে চাওক বক্সিহাট আর গোটে ট্রাক গুলা রই আছে এটা আমি ওয়েস্ট বেঙ্গলত অফিসিয়ালি সোমাই গলো এতি আমাৰ জন ফ্রেন্ড আইব কুজবিয়ার লগ ধৰিব আমাক ইনকুডা লগত বলে এটো এডভান্টেজ আমি লগ পাম লগ পাই তারপর ওলাই যাম আগত ব্রেকফাস্ট কইলু একো খোৱা নাই জাস্ট এনে অলপ কিবা এটা রুটি আর দুটা রুটি আলু ভাজি আর আলু ভাজি বেলেগ কিবা খাম বুলি ভাবিছিলোঁ কিন্তু ভাল হোটেল নাপালোঁ আমি যিটো হোটেল খাম বুলি ভাবিছিলোঁ সেইটো হোটেল বন্ধ হয় চ' উপায় নাই ন প্ৰব্লেম এতিয়া আমি ফুল ফ্লেজেডলি বেংগলৰ মাজেৰে গৈ আছোঁ ৰাস্তা ধুনীয়া দেখা পাইছোঁ বেংগলৰ ৰাস্তা ধুনীয়া ৰাস্তা এতিয়ালৈকে ধুনীয়া পাইছোঁ কোচবিহাৰ 22 কিলোমিটাৰ আছে ঠিক আছে গৈ থাকো আইডিয়াও দিলে অলপ কোনফালে যাব লাগে গতিকে আইডিয়া লৈ আমি দাদা আইডিয়া লৈ এতিয়া গৈ আছো এতিয়া আমি ওলাম ক'ৰবাতে হেমাংগৰ লগত কথা পাতিলে আমি অলৰেডি যথেষ্ট ক্ৰছ কৰি আহিছোঁ আহি আনে আমি দেখা পাইছোঁ আমাৰ অসমৰ দৰে ইয়াত এখন বিশাল টি গাৰ্ডেন টি গাৰ্ডেনৰ বৰ ডাঙৰ টি গাৰ্ডেন আছে অসমৰ নিচিনাই ডাঙৰ অসমৰ যেনেকুৱা ডাঙৰ ডাঙৰ টি গাৰ্ডেন তেনেকুৱা টি গাৰ্ডেনে আছে এতিয়া দাৰ্জিলিঙৰ চাইডে টি গাৰ্ডেন দেখিছিলোঁ কিন্তু এইটো চাইডত টি গাৰ্ডেন আছে ভবা নাছিলোঁ ইয়েছ আৰু আমি এটা চাবৱেদি সোমাইছোঁ হা আমি এতিয়া অলপ আগত গৈ বীৰপাৰা পাম বীৰপাৰাৰ পৰা লেফ্ট টাৰ্ণ ল'লে আকৌ আমি নেশ্যনেল হাইৱে এড হৈ যাম অলপ আগত মোৰ এজন ফ্ৰেণ্ডক লগ পাইছিলোঁ কোচবিহাৰত তেখেতে আমাক এইটো ৰাস্তা বুজাই দিলে ক'লে যে এইটো দি যা আৰু ভাল লাগিব আহি সঁচাই আমাক ভাল লাগিছে আপোনালোকেও চাওক সেইটো কাৰণত ভিউটো অলপ লৈ লৈছোঁ যাতে আপোনালোকক আমি শ্বেয়াৰ কৰিব পাৰোঁ থেংক ইউ শিলিগুৰি চ' আজি আমি প্লেন কৰি ৰহে কি শিলিগুৰি ষ্টে নাই কৰেংগে আমলোক বাইপাছ শিলিগুৰি টাউন মে নাই ঘুসেংগে হামলোক সিধা নিকাল রে এ সেবক রোড হ্যাঁ শিলিগুড়ি কা ইয়াঁ সে হামলোক আবি সিধা নিকাল কে ইসলামপুর যায়েঙ্গে ইসলামপুর মে আজ শায়দ হামলোক স্টে করেঙ্গে এসাই কুছ মতলব হামলোক কা প্রোগ্রাম হ্যায় সেবক মোর সে লেফট সেবক মোর পর লেফট যাম লেফট রে টু টু লেফট লেফট টু টু এটু এটু লেফট যাম না রাইট টু লেফট গৈ পাছাই এখন নয় এখন হাই এখন পাম নেকি এইখন হোটেলত আমি খালোঁ ভাত এতিয়া এতিয়া সময় হৈছে 1 বাজিলে 1 বজাত আহিলোঁ হাইৱে এইটো মইনাগুৰি পোৱাৰ অলপ আগত বৰ ধুনীয়া পথাৰ আছে ধুনীয়া পথাৰৰ মাজতে এখন এখন হোটেল এখন আছে ক্লাইন হোটেল তাতে খালোঁ ভাত আৰু এইফালে এই পিংকুৰা এতিয়া ভাত খাই ডাইৰেক্ট গৈ আছোঁ শিলিগুৰি শিলিগুৰি বাইপাছ হৈ আমি শিলিগুৰিৰ পৰা আগবাঢ়ি যাম কাৰণ এটা সময় 2:30 বাজিছেহে 2:30 বজাত ৰৈ দিয়াৰ কোনো যুক্তিয়ে নাই এতিয়া যিমান দূৰ পাৰোঁ আমি আগলৈ গুচি যাম চ' আপডেটটো আমি আপোনালোকক দিলোঁৱে নেক্সট কিছুদূৰ যোৱাৰ পিছত আকৌ আপোনালোকৰ যদি আমি কিবা শ্বেয়াৰ কৰিব পাৰোঁ নিশ্চয় কৰিবলৈ চেষ্টা কৰিম যিমান আগবাঢ়ি থাকিম সিমান আমাৰ এই প্ৰচেছটো অনগয়িং হৈ থাকিব এতিয়া এইবিলাক অসম বেংগল আমি চব গমেই পাওঁ ডেটছ ৱাই আমি অলপ কমকৈ আপোনালোকক ৰোড ডাইৰেকশ্যনটো দেখাই আছোঁ বা আমি ক্লিপছ লৈ আছোঁ যিখিনি কৰিব লাগে সেইখিনিয়ে কৰি আছোঁ চ' এনিৱেজ আজি দিনটো ক্লাইমেট বহুত ধুনীয়া বৰষুণো পাইছোঁ ৰ'দো পাইছোঁ বৰষুণ ৰ'দ পালোঁ টেম্পাৰেচাৰ বহুত ধুনীয়া হৈ আছে চ' আমাৰ জাৰ্ণি বহুত কমফৰ্ট জাৰ্ণি কৰি আছোঁ আমি
এতিয়া আগবাড়ি থাকো থ্যাংক ইউ লোক শিলিগুড়ি ক্রস কর চুকে হ্যাঁ বাগডোগরা अभी हमें सीधा सीधी जाना है ना बागडोगरा का बागडोगरा एयरपोर्ट का नजदीक में है ये बागडोगरा मोड़ भी कोई नहीं है ये बागडोगरा मोड़ है अच्छा बागडोगरा मोड़ पर टर्निंग तो लगो दिया है ना सीधा सीधा जा बोले सीधा जा बोले जैसे सो ये बागडोगरा से हम लोग सीधा जा रहे हैं अभी इतिया रोड का बीच में और ये ब्रिज है ब्रिज भी बहुत खूबसूरत से बना हुआ है और क्लाइमेट भी बहुत बढ़िया है मैं थोड़ा आप लोगों को थोड़ा ये टर्न करके दिखाता हूँ ये देखिए ये साइड देखिए आप लोग ये साइड सीन बहुत ही अच्छा है हम लोग जो अभी क्रॉस कर रहे हैं ना ये साइड सीन बहुत ही ब्यूटी है मतलब इतना अरारिया ही पालो देरी हो गल जस्ट पाइसो इतना होटल लैसो और होटल गई मैं भिडिओ सामरणी मारो और भिडिओ भर गई गा पा धुई भिडिओ आपलोड दी आसो ओके ठीक है सब भिडिओ मैं आपलोड दी आसो अंधार मंधार एक देखा ही ना ठीक है ओके बाय बाय